Namaskar. মই আজি আপোনালোকৰ সমুখত পঢ়িবলৈ সক্ষম হোৱাৰ গুৰুত্ব বিষয়ে আলোচনা কৰিবলৈ ওলাইছো। পঢ়া কাৰ্য অথবা পঠনৰ লগত পঢ়িবলৈ মানুহ সক্ষম হোৱাটো কিয় গুৰুত্বপূৰ্ণ সেই বিষয়টো জড়িত হৈ থাকে। পঢ়িবলৈ জনা ব্যক্তি এজনৰ কাৰণে পঢ়া কাৰ্যটো সদায় গুৰুত্বপূৰ্ণ হয়। পঢ়া কাৰ্য অথবা পঠনৰ বিষয়ে আমি আগতে অলপমান জানি লোৱাটো প্ৰয়োজনীয় হৈ পৰে। পঠন হৈছে ভাষা আহৰণৰ এক উত্তম পদ্ধতি। ভাষা আহৰণৰ চাৰিটা স্তৰ থাকে, লিখন, শ্ৰৱণ, কথন আৰু পঠন। এই চাৰিটা পৰ্যায়ৰ মাজেদি ব্যক্তি এজনে ভাষা আহৰণ কৰিব পাৰে আৰু ভাল ধৰণে ভাষা এটা জানিবৰ কাৰণে ব্যক্তি এজন পঢ়িবলৈ সক্ষম হোৱাটো প্ৰয়োজনীয় হৈ পৰে। পঠন কাৰ্যত লিখিত শব্দৰ অৰ্থ বুজাই ক্ষমতা নিহিত হৈ থাকে। অৰ্থাৎ পঢ়াবলৈ লোৱা বিষয়টোত হৈছে কোনো এজন ব্যক্তিৰ মনৰ ভাৱৰ এক লিখিত ৰূপ। সেই লিখিত ৰূপটো যেতিয়া বুজি পাব প্ৰয়োজন হয় সেই বুজা কাৰ্যটো পঠনৰ লগত জড়িত হৈ থাকে। আৰু লগতে কোনো এজন ব্যক্তিয়ে যদি পঢ়িবলৈ জানে তেওঁ পঢ়িবলৈ আগ্ৰহী হয়। লিখা পঢ়া কাৰ্যৰ প্ৰতি প্ৰত্যেক ব্যক্তিয়ে আচলতে আগ্ৰহী আৰু সেই ব্যক্তিয়ে যদি কেতিয়াবা সি স্কুলীয়া জীৱনত তেওঁ তাৰ মাধ্যমেৰে নাযায় প্ৰাপ্তবয়স্ক শিক্ষাৰ যোগেদিও তেওঁ তেনেধৰণেৰে পঢ়িবলৈ আগ্ৰহী হয় আৰু সেই লিখা পঢ়া কাৰ্যৰ প্ৰতি আগ্ৰহী ব্যক্তিসকলৰ পঠন কাৰ্যৰ প্ৰতিও আগ্ৰহী হয়। যেতিয়া ধ্বনিৰ বিষয়ে বা আখৰ এটা চিনিবলৈ পাৰে নিজৰ মাতৃভাষাই হওক অথবা বেলেগ ভাষাই হওক তেতিয়া ছাত্ৰ ছাত্ৰীয়ে তেওঁ পঢ়িবলৈ বিচাৰে আৰু সেইকাৰণে পঠন কাৰ্যটো খুব প্ৰয়োজনীয় হয়। পঠন কাৰ্য কল্পনা, আৱেগ, অনুভূতি, মগজুৰ সক্ষমতা, স্মৃতিশক্তিৰ প্ৰখৰতা তথা ভাষাৰ ব্যৱহাৰৰ লগত জড়িত। ই মানুহৰ কল্পনাৰ লগত জড়িত কাৰণ যিটো লিখিত ৰূপ মানুহে পঢ়ে সেইটো হৈছে কোনো এজন ব্যক্তিৰ তেওঁৰ মনৰ সৃষ্টিশীলতাৰ ৰূপ, তেওঁৰ কল্পনাৰ ৰূপ আৰু সেইকাৰণে সি কল্পনাৰ লগত জড়িত। সি মানুহৰ আৱেগ অনুভূতিৰ লগতো জড়িত। মানুহৰ সুখ দুখ, ভাল লগা বেয়া লগা সেই সকলোবোৰ কথা কোনো এজন ব্যক্তিয়ে নিজৰ লিখাৰ মাধ্যমেৰে যেতিয়া প্ৰকাশ কৰে তেতিয়া আন এজন ব্যক্তিয়ে সেইটো পঢ়াৰ সুযোগ পায় আৰু সেইকাৰণে কোৱা হয় যে সি ব্যক্তিৰ আৱেগ অনুভূতিৰ লগতো জড়িত। ই মগজুৰ সক্ষমতা আৰু স্মৃতিশক্তিৰ লগত জড়িত। যিজন ব্যক্তি, যি ল'ৰা ছোৱালী কথা ক'ব নোৱাৰে সি পঢ়িবও নোৱাৰে। যদি কথা ক'ব পাৰে কিন্তু যদি মগজুৰ স্মৃতি শক্তি প্ৰখৰ নহয়, যদি সি ভালদৰে বুজি নাপায় তেনেধৰণেও সি পঢ়িব নোৱাৰে কাৰণ সি আখৰবোৰ চিনি নাপায় আৰু চিনি নাপালে পঢ়া কাৰ্যটো সম্ভৱ নহয়। সেইকাৰণে পঠন কাৰ্যত এই কথাখিনি জড়িত হৈ থাকে। লগতে সি ভাষা ব্যৱহাৰৰ লগতো জড়িত। এইখিনিতে আমি চাব পাৰোঁ ভাষা ব্যৱহাৰৰ লগত পঠন কাৰ্য কেনেধৰণে জড়িত। পঠন কাৰ্যৰ ক্ষেত্ৰত দেখা যায় যে সি ভাষা এটা কিছুমান ধাৰণা সি প্ৰতিনিধিত্ব কৰে। ভাষা এটা কেনেধৰণে ব্যৱহাৰ কৰিছে, কেনেধৰণে কথোপকথনৰ মাধ্যমেৰে দুজন ব্যক্তিৰ মনৰ ভাৱ প্ৰকাশ পাইছে সেই সকলোবোৰ কথাই পঠনত প্ৰভাৱ পেলায়। আৰু ভাষাৰ ব্যৱহাৰ বিভিন্ন ধৰণৰ হ'ব পাৰে। উপভাষাৰ ব্যৱহাৰ হ'ব পাৰে। যদি সেই পাঠ্য বিষয়টো এটা মান্য ভাষাত থাকে তেনেহ'লে সেই উপভাষা কোৱা লোকজনে কেনেদৰে সেই মান্য ভাষাটো উচ্চাৰণ কৰিব সেইটো সেই ভাষাৰ ব্যৱহাৰৰ লগত জড়িত হৈ থাকে। সেইকাৰণে কোৱা যায় যে পঠন কাৰ্য বিভিন্ন ধৰণৰ কাৰকৰ লগত বা উপাদানৰ লগত সংলগ্ন হৈ থাকে। সি কোনো ব্যক্তিৰ কল্পনা, আৱেগ, অনুভূতি, মগজুৰ সক্ষমতা, স্মৃতিশক্তি তথা কোনো এটা ভাষাৰ প্ৰয়োগ আৰু ব্যৱহাৰৰ লগত জড়িত হৈ থাকে। পঢ়িবলৈ জনা ব্যক্তি এজনে পঢ়া বিষয়সমূহ নিৰ্বাচন কৰোঁতে পঠনৰ কিছুমান প্ৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিবলৈ লগা হয়। সেই প্ৰকাৰসমূহ আমি বিভিন্ন ধৰণৰ উপাদানৰ ভিত্তিত ভাগ কৰিব পাৰোঁ। তাৰ প্ৰথম এটা হৈছে বিষয়বস্তু। যিটো বস্তু
সেই ব্যক্তিজনে পঢ়িব বা ছাত্র ছাত্রী পঢ়িব তাৰ সেই বিষয়টোৰ ওপৰত নিৰ্ভৰ কৰি পঠন দুই প্ৰকাৰৰ এটা হৈছে বিস্তৃত বা সম্প্ৰসাৰিত পঠন ইয়াত সাধাৰণতে ব্যক্তি বা ছাত্র ছাত্রী নিজের ইচ্ছামতে কোনো বিষয় নির্বাচন করার সুবিধা পায় যি কোনো সময়ত নিজের ইচ্ছা বা মনের আবেগ অনুভূতি অনুসরি কোনো বিষয় তেও নির্বাচন করে লয় আর পড়িব পারে তার কারণে কোনো ধরনের বাধ্যবাধকতা না থাকে এই ক্ষেত্রত আমি সাধারণতে গল্প উপন্যাস কবিতা ভ্রমণ কাহিনী বা তেনে ধরনের বাতরি কাকত সেইসমূহ পাও এই বিস্তৃত বা সম্প্রসারিত পঠন ই ছাত্র ছাত্রীর কল্পনা শক্তি বড়ায় অথবা নতুন সৃষ্টির ক্ষমতার ক্ষেত্রে ই উদগনি যোগায় আর ই পড়া কার্যটো এক আমোদ প্রমোদ বা সুন্দর রূপে ই পড়া কার্যটুক আগুয়াই নিয়ে ইয়াত মনোরঞ্জনের কথা থাকে বিভিন্ন ধরনের খা খবর থাকে প্রয়োজনীয় খবরও থাকে অথবা নিজের মনটো ভাল করে লবর কারণেও ইয়াক পঢ়া যায় ইয়ার বিপরীতে হয়েছে গভীর বা শক্তিসূচক পঠন শক্তিসূচক বা গভীর পঠনত পোৱা যায় যিটো এক নির্দিষ্ট গতানুগতিকতা অথবা পাঠ্যক্রমের মাজেৰে পঢ়া হয় সাধারণতে বিভিন্ন বিষয়ের উপর নির্ভর করা পাঠ্যপুথিসমূহ ইয়াত দেখা যায় এই পাঠ্যপুথিসমূহত এক নির্দিষ্ট সময়সীমা থাকে আর সেই সময়সীমার ভিতর ছাত্র ছাত্রী এইখানে পড়ে ইয়াক শক্তিসূচক বুলি আমি এই কারণে কব পাৰোঁ কারণ ই এই ভাষাটোৰ পুনৰ উৎপাদনের ক্ষেত্রত তার ব্যাকরণগত দিশেই হোক অথবা তার কথনশৈলী হোক অথবা বিষয়বস্তুর জ্ঞানের ক্ষেত্রে এই ছাত্র ছাত্রীক যথেষ্ট পরিমাণে সহায় আগবায় সেই কারণে আমি ইয়াক গভীর ইয়ার ক্ষেত্রে গভীর ঐকান্তিকতার প্রয়োজন হয় এই ক্ষেত্র সম্পূর্ণভাবে সেই পাঠ্যবস্তুটির একাত্মতা অনুভব করবলগা হয় আর কিছু নির্দিষ্ট সীমার ভিতর ইয়াক পড়িবলগা হয় ইয়ার বিপরীতে পড়ার ধরনের আধারতো আমি পঠন সমলসমূহ দুই প্রকার ভাগ করব পারো প্রথমটি হয়েছে সরব পঠন ইয়াত আমি পাও যিটো পঠন কার্য মানুহে বা ছাত্র ছাত্রী জিভা আর ওঠর সঞ্চালনের দ্বারা করে ইয়াত উচ্চারণ সজোরে করা হয় আর যিখিনি কথা বা যিখিনি পড়া হয় সেইখিনি আন এজন ব্যক্তি শুনিব পাৰে গতিকে এই ক্ষেত্রত এনে ধরনের পঠনের ক্ষেত্রত যদি কিবা ভুল হয় কিবা ভুল ত্রুটি হয় তেতিয়া আন এজন ব্যক্তি তাক আঙুলিয়াই দেখাব পাৰে ইয়ার বিপরীতে থাকে নীরব পঠন ইয়াত সাধারণতে মৌনভাবে বিষয়বস্তুটো পড়া হয় আর সেইটো অধ্যয়ন করে তার অর্থ আয়ত্ত করবলে চেষ্টা করা হয় এই ক্ষেত্র সাধারণতে যেতিয়া ছাত্র ছাত্রীয়ে পড়ে তেতিয়া শিক্ষকজনে সেই বস্তুটো সম্পর্কে তার উচ্চারণের কিবা ভুল হলে বা কথনশৈলীর কিবা ভুল হলে আঙুলিয়াই দিবলৈ কোনো সুযোগ নাপায় কারণ ই মনে মনে পড়া যায় আর সেই ক্ষেত্র সরব পঠনের দরে ভুল ত্রুটিব চকুত নপরে কিন্তু দুইটা পঠনের কিছু উপযোগিতা থাকে সরব পঠনে যেদরে পঠনশৈলী বা বাকপটুতাক সুন্দররূপে প্রতিফলন করবেন নীরব পঠনে নারিবও পারে তার বিপরীতে নীরব পঠনত দৃষ্টিভঙ্গী এটা হৃদয়ঙ্গম করা হয় মনেৰে সেইটোৰ ওপৰত এটা কল্পনা কৰি তাৰ ভিতৰত সোমাই যোৱা যায় আৰু তেনেদৰে এটাক উৎপাদন কৰিবলৈ চেষ্টা কৰা হয় পঢ়িবলৈ যেতিয়া ব্যক্তি এজন সক্ষম হয় তেতিয়া সেই ব্যক্তিজনে বিভিন্ন স্তৰত সেই পঢ়া কাৰ্যৰ গুৰুত্ব অনুভৱ কৰিবলৈ পাৰে সেইকাৰণে কোৱা হয় যে মানৱ জীৱনৰ পঠন কাৰ্যৰ গুৰুত্ব অপৰিসীম ই মানুহৰ কল্পনা শক্তি বৃদ্ধিত সহায় কৰে নতুন পৃথিৱীত প্ৰৱেশ ঘটায় আৰু মানুহৰ মানসিক দিগন্তৰ প্ৰসাৰ ঘটায় পঠন কাৰ্য মানুহৰ কল্পনা শক্তি বৃদ্ধিত সহায় কৰে কেনেদৰে যদি আমি এইটো চাবলৈ যাওঁ তেনেহলে আমি গম পাওঁ যে পঠন হৈছে কোনো লিখিত বস্তুৰ পঢ়া কাৰ্য সেই বিষয়টো যেতিয়া এটা লিখিত ৰূপত থাকে সি বিভিন্ন ধৰণৰ হ'ব পাৰে সি উপন্যাসো হ'ব পাৰে ভ্ৰমণ কাহিনীও হ'ব পাৰে অথবা বিভিন্ন ধরনের
বস্তুৰ ওপৰত কাল্পনিক কথা হ'ব পাৰে আৰু যেতিয়া সেই কথাখিনি ব্যক্তি বা ছাত্ৰ-ছাত্ৰীয়ে পঢ়ে তেতিয়া কি কৰে তেওঁ কল্পনা শক্তিৰ ওপৰত প্ৰভাৱ পেলায় আৰু তাক বিকাশ ঘটায় নতুন পৃথিৱীত প্ৰৱেশ ঘটায় সকলো ব্যক্তিৰ কাৰণে সকলোতে যোৱাটো সম্ভৱ নহ'বও পাৰে আৰু পৃথিৱীৰ বিভিন্ন ঘটনা সকলো ব্যক্তিৰ কাৰণে পৰিচিত নহয় গতিকে এটা ঠেক সীমাৰ এটা স্কুল কলেজৰ অথবা এখন সমাজৰ যিটো পৰিসীমা থাকে সেই পৃথিৱীখনৰ পৰা আগুৱাই গৈ এখন নতুন পৃথিৱীত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত পঠনে সহায় কৰে বিভিন্ন বিষয়ৰ জ্ঞানে এজন পঢ়িবলৈ জনা ব্যক্তিক সেই বিষয়সমূহৰ জ্ঞান লভাত অৰ্জনত সহায় কৰে আৰু তেনেদৰে এক নতুন পৃথিৱীত প্ৰৱেশ ঘটোৱাত সহায় কৰে আৰু ই মানুহৰ মানসিক দিগন্তৰ প্ৰসাৰ ঘটায় কোনো মানুহৰ যিটো মনৰ যিটো পৰিধি সেই পৰিধিটো ঠেকৰ পৰা বহললৈ উত্তৰণ ঘটায় পঠন কাৰ্যই কাৰণ পঢ়াৰ জৰিয়তে পঢ়িব জনা ব্যক্তিজনে ভিন্ন ভিন্ন বিষয়ৰ জ্ঞান লভে আৰু তেনেদৰে তেওঁৰ বহুত নজনা কথা তেওঁ জানিবলৈ পাৰে আৰু সেই কথাবোৰৰ দ্বাৰা তেওঁৰ মানসিক দিগন্ত বহল কৰি তোলে বিশ্বৰ বিভিন্ন ঘটনাৰ বিষয়ে খবৰ দিয়ে এইটো সঁচা কথা বিশ্বৰ সমসাময়িক ঘটনাৱলী অথবা পূৰ্বতে হৈ যোৱা ঘটনাসমূহ নতুবা বিজ্ঞানৰ নতুন নতুন কথাবোৰৰ বিষয়ে পঠনে মানুহক জনাত সহায় কৰে ই যোগাযোগ ৰখাত সহায় কৰে যোগাযোগ বিভিন্ন ধৰণৰ হ'ব পাৰে কেতিয়াবা শাৰীৰিকভাৱে যোগাযোগ ৰখাত সম্ভৱ হয় আৰু কেতিয়াবা মানসিকভাৱে পঠন কাৰ্যত সাধাৰণতে মানসিক যোগাযোগৰ অৱকাশ থকা দেখা যায় ইয়াত কোনো লিখকৰ মনৰ যিটো চিন্তাধাৰা ভাৱ আদৰ্শ সেইটো লিখিত ৰূপত পঢ়ুৱৈৰ মাজত লিখকজনে পঠিয়াই দিয়ে আৰু তেনেধৰণে পঢ়ুৱৈ আৰু লিখকৰ মাজত এক নেদেখা যোগাযোগ স্থাপিত হয় সেই যোগাযোগে তেওঁলোকৰ ভাৱৰ আদান প্ৰদান ঘটাত সহায় কৰে কেতিয়াবা কোনো বিচাৰ বিবেচনাৰ ক্ষেত্ৰতো ই কাম দিয়ে আৰু ই দুয়োজন ব্যক্তিৰ মাজত যোগাযোগ ব্যৱস্থা ভাৱ চিন্তাৰ আদান প্ৰদান খা খবৰৰ আদান প্ৰদান তেনেধৰণে লিখিত মাধ্যমত ই প্ৰকাশ কৰে আন ব্যক্তিক বুজাৰ ক্ষমতা বৃদ্ধি কৰে যেতিয়া ব্যক্তি এজনে আনৰ কথা পঢ়ে আনৰ লিখনিসমূহ পঢ়ে তেতিয়া তেওঁ সেই মানুহজনক লিখনিৰ মাজেদি চিনি পায় ব্যক্তিগতভাৱে সকলোকে বুজাটো সম্ভৱ নহয় কিন্তু লিখনিৰ মাজেৰে যিমান দূৰ পাৰি সেই ব্যক্তিজনৰ মনৰ ভাৱ তেওঁ প্ৰকাশ ঘটায় আৰু তেতিয়া তেওঁ বুজি পায় আৰু তেনেধৰণে তেওঁ আন ব্যক্তিক বুজাৰ ক্ষেত্ৰত পঠন কাৰ্যই মানুহক সহায় কৰে ই নিৰাপদে জীয়াই থকাত সহায় কৰে বিভিন্ন বিষয়ৰ জ্ঞানে ব্যক্তি এজনক সেই বিষয়সমূহ সম্পৰ্কে সচেতন কৰি তোলে প্ৰচলিত সমাজ ব্যৱস্থা বা কোনো সমাজৰ ঘটনাৱলী নতুবা বিজ্ঞান বা বতৰ সম্বন্ধীয় কথা বতৰাই হওক ধুমুহাৰ আগজাননী হওক এই সকলোবোৰ কথাই ব্যক্তি এজনে পঢ়িবলৈ জানিলে সি বুজি পায় আৰু তেতিয়া তেওঁ কি কৰিব পাৰে নিজে নিৰাপদে জীয়াই থকাত তেওঁ সহায় হয় পঢ়ি ভালপোৱা লোকৰ মন আৰু হৃদয়ত সাহিত্যিক সংস্কৃতি জীয়াই থাকে সাহিত্যৰ মাজেৰে জাতি এটাৰ সংস্কৃতি কলা এইসমূহে জীৱন্ত ৰূপত প্ৰতিভাত হয় আৰু যি লোকে পঢ়ি ভাল পায় তেওঁৰ মন আৰু মগজুত এই সংস্কৃতি জীয়াই থাকে তেওঁ কোনো এখন সমাজৰ সংস্কৃতিৰ বিষয়ে সাহিত্যৰ যোগেদি অৱগত হয় কোনো সমাজৰ নীতি নিয়ম আচাৰ ব্যৱহাৰ পৰম্পৰা সেই সকলোবোৰ সাহিত্যৰ মাধ্যমেৰেই তেওঁ জানে আৰু সেইকাৰণে কোৱা হয় যে তেওঁৰ মন আৰু মগজুত সাহিত্যৰ সংস্কৃতি এইসমূহ জীয়াই থাকে জটিল আবেগ অনুভূতি প্ৰকাশ কৰাৰ কাৰণে পঠনেই হৈছে সহজ উপায় ব্যক্তি মাত্ৰই বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব পাৰে বিভিন্ন চাপৰ সন্মুখীন হ'ব পাৰে অথবা নিজৰ কিছুমান খং ক্ৰোধ দুখ আদি অনুভূতি প্ৰকাশ পাব পাৰে কিন্তু সেই সময়ত কোনো এজন ব্যক্তিয়ে নিজৰ আবেগ অনুভূতি যেতিয়া লিখিত ৰূপত প্ৰকাশ কৰে তেতিয়া আন এজন ব্যক্তিয়ে যেতিয়া সেই লিখিত ৰূপ কল্পনাৰ মাধ্যমেৰে হ'লেও পঢ়ে তেতিয়া কেতিয়াবা তেওঁ নিজৰ মনৰ ভাৱ তাত বিচাৰি পায় আৰু তেতিয়া তেওঁ নিজৰ ভাৱখিনি প্ৰকাশ কৰিব পাৰে
কোনো মানুহে নিজৰ মনোভাৱ কবিতাৰ মাধ্যমেও প্ৰকাশ কৰিব পাৰে আৰু কেতিয়াবা গানৰ মাধ্যমেও প্ৰকাশ কৰিব পাৰে কিন্তু সেই সকলোবোৰ সম্ভৱ হয় যদিহে তেওঁ পঢ়িবলৈ সক্ষম হয় আখৰবোৰ চিনি পায় তেতিয়াহে তেওঁ সেই কথাখিনি নিজৰ ভাৱখিনি প্ৰকাশ কৰিবলৈ সফল হয় জীৱনক চাপমুক্ত কৰি ৰখাত ই সহায় কৰে পঠন কাৰ্যই জীৱনত চাপমুক্ত কৰি ৰাখে জীৱনত বিভিন্ন প্ৰকাৰৰ সমস্যা আহিব পাৰে জটিল সমস্যা সম্মুখীন মানুহ হ'ব পাৰে কিন্তু সেই সময়ত বিভিন্ন বিষয়ৰ জ্ঞানে অথবা কিছুমান অনুপ্ৰেৰণামূলক কিতাপ পঢ়িলে সেই ব্যক্তি বা ছাত্ৰ ছাত্ৰীক বিপদৰ সময়ত সহায় কৰে আৰু তেনেধৰণে এক সুন্দৰ সাৱলীল সময়ৰ সোঁতত নিজকে ভাল ধৰণে গোটাই দিয়াত ই সহায় কৰে আৰু জীৱনক চাপমুক্ত কৰি ৰখাত সহায় কৰে সুস্থ চিন্তাত নিজক ব্যস্ত ৰখাত সহায় কৰে যিসকল ব্যক্তিয়ে পঢ়ে বা পঢ়াত মনোনিৱেশ কৰে সেইসকল ব্যক্তিয়ে সাধাৰণতে পৰচৰ্চা অহিত চিন্তা অথবা নেতিবাচক চিন্তাত নিজক নিয়োগ কৰিবলৈ সময় নাপায় নিজৰ মনটো সুস্থ ৰাখি ভাল ধৰণে আগুৱাই যাবলৈ বা কামত ব্যস্ত হৈ থকাত এই পঢ়া কাৰ্যই মানুহক সহায় কৰে মগজু সক্ৰিয় আৰু তীক্ষ্ণ কৰি ৰাখে মানুহৰ মগজুটো বিভিন্ন স্তৰৰ মাজেৰে পাৰ হৈ গৈ পঠন কাৰ্য এটা সম্ভৱ কৰি তোলে যেতিয়া ব্যক্তি এজনে পঢ়ে ছাত্ৰ ছাত্ৰীয়ে পঢ়ে তেতিয়া মগজু সক্ৰিয় হয় কাৰণ সেই মগজু বিভিন্ন যিবোৰ স্তৰ থাকে সেই স্তৰৰ মাধ্যমেৰে এটা এটাকৈ সেই ব্যক্তি বা ছাত্ৰ ছাত্ৰীয়ে গৈ অৱশেষত সেই পঢ়া কাৰ্যৰ অৰ্থটো উলিয়ায় এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে মগজুৰ যিকেইটা স্তৰ আখৰ চিনি পোৱা ক্ষমতা বুজি পোৱা ক্ষমতা অথবা সেই পুনৰ উৎপাদন কৰা ক্ষমতা সেইসমূহে সেই মগজু সক্ৰিয় কৰি তোলে আৰু সেই সক্ৰিয়তাটো পঠন কাৰ্যত জড়িত হৈ থাকে কাৰণ পঢ়া কাৰ্যটো কেৱল মাত্ৰ চকুৰে চালেই পঢ়িব নোৱাৰি তাক বুজি পাব লাগিব আৰু বুজি পোৱাৰ পিছত সেই অৰ্থসমূহ জানি সেই বাক্যটোত প্ৰয়োগ কৰিব পাৰিব লাগিব সেইকাৰণে পঢ়া কাৰ্যই মগজুক সক্ৰিয় কৰে আৰু তীক্ষ্ণ কৰি ৰাখে যেতিয়া বাৰে বাৰে পঢ়া যায় তেতিয়া মগজু এটা প্ৰভাৱ পৰে আৰু যেনেদৰে অস্ত্ৰ ধাৰ কৰিলে সি তীক্ষ্ণ হয় মগজুটো তেনেধৰণে তীক্ষ্ণ হৈ যায় এটা নতুন ভাষা আহৰণত ই সহায় কৰে পঢ়া কাৰ্যই নতুন ভাষা এটা খুব সোনকালে আহৰণত সহায় কৰিব পাৰে ই ভাষা আহৰণৰ এক অন্যতম স্তৰ মাতৃভাষাই হওক দ্বিতীয় ভাষাই হওক পঢ়া আহৰণৰ ক্ষেত্ৰত ই ভাষা আহৰণৰ ক্ষেত্ৰত এই পঠন কাৰ্যই সহায় কৰে ভালধৰণে পঢ়িব পাৰিলে সি ধুনীয়াকৈ ভাষাটো উচ্চাৰণ ভংগীমাত সহায় কৰে আৰু পুনৰ উৎপাদনত সহায় কৰে পৰীক্ষাত কৃতকাৰ্য হোৱাত বৰঙণি আগবঢ়ায় উচ্চ শিক্ষা গ্ৰহণত ই সহায় কৰে যেতিয়া পৰীক্ষাত ব্যক্তি কৃতকাৰ্য হয় তেতিয়া উচ্চ শিক্ষা সুন্দৰভাৱে গ্ৰহণ কৰিব পাৰে আৰু সেইকাৰণে কোৱা হয় যে পঠন কাৰ্যই এই দুয়োটা ক্ষেত্ৰত সহায় আগবঢ়াই পঢ়িবলৈ জনা লোকক বা ছাত্ৰ ছাত্ৰীক নতুন এটা দৃষ্টিভংগী লোৱাত সহায় কৰে নতুন এখন জগতৰ লগত পৰিচয় কৰাই দিয়ে ইতিহাসৰ বিষয়ে জনাত সহায় কৰে আৰু অতীতৰ ঘটনাৰাজি জীৱন্ত কৰি ৰাখে পঢ়িবলৈ জনা মানুহ এজনে আনৰ সহায় নোলোৱাকৈ বুৰঞ্জীমূলক ইতিহাসমূলক কিতাপ পত্ৰ আদি পঢ়িব পাৰে তেনেধৰণে ইতিহাসৰ যিবোৰ জ্ঞান থাকে অতীতকালৰ যিবোৰ ঘটনা থাকে সেইবোৰৰ বিষয়ে জ্ঞান পায় আৰু তেওঁৰ পঢ়াৰ মাজেৰে তেওঁ অতীতক জীয়াই তোলে যেতিয়া অতীতত হৈ যোৱা ঘটনাৱলী লিখিত ৰূপত থাকে আৰু তেতিয়া সি জীয়াই থকাৰ এটা আহিলা হৈ পৰে আৰু যেতিয়া পঢ়িবলৈ জনা লোক এজনে সেইখিনি পঢ়ে তেতিয়া সেই অতীতৰ ঘটনাবোৰে প্ৰাণ পাই উঠে সেইকাৰণে কয় যে পঠন কাৰ্যৰ জৰিয়তে ইতিহাস জীৱন্ত হৈ উঠে আন ব্যক্তিৰ ৰচনাৰাজি পঢ়ি ভাৱ চিন্তাৰ আদান প্ৰদান কৰি সহযোগিতাৰ মনোভাৱেৰে আগবাঢ়িব পাৰি পঢ়া কাৰ্য সদায় আন ব্যক্তিৰ ৰচনাৰাজিৰ লগত জড়িত হৈ থাকে যেতিয়া আন ব্যক্তিয়ে কিবা এটা সৃষ্টি কৰে সেই সৃষ্টিৰ মাধ্যমত তেওঁৰ ভাৱ চিন্তা আৱেগ অনুভূতি কল্পনা আদি প্ৰকাশ পায় আৰু যেতিয়া পঢ়ু এজনে সেয়া পঢ়ে তেতিয়া সেই কথাখিনি তেওঁ বুজি পাবলৈ চেষ্টা কৰে তেতিয়া
দুইজনৰ মাজত এটা সহযোগিতাৰ মনোভাৱ গঢ় লৈ উঠে আৰু সেই সহযোগিতাৰ মনোভাৱেৰে সেই লিখক আৰু পঢ়ুৱৈৰ মাজত এটা যোগাযোগ স্থাপিত হয় আৰু তেনেধৰণে নতুন এখন পৃথিৱীলৈ খোজ লোৱাত সহায় হয় এটা বন্ধুত্বপূৰ্ণ মনোভাৱেৰে সহানুভূতিৰ ভাৱেৰে সহযোগিতাৰ ভাৱেৰে দুজন ব্যক্তি আগবাঢ়িব পাৰে পঢ়া কাৰ্যৰ জৰিয়তে ই বন্ধুত্ব গঢ়াত সহায় কৰে বিভিন্ন বিষয় পঢ়িলে তাৰ জ্ঞান আহৰণ কৰিলে ছাত্ৰ ছাত্ৰীৰ কাৰণেই হওক বা বেলেগ লোকৰ কাৰণেই হওক ই বেলেগ ব্যক্তিৰ লগত বন্ধুত্ব গঢ়ি তোলাত মানুহক সহায় কৰে আৰু ফলস্বৰূপে মানুহে নিজে সুন্দৰভাৱে আনৰ লগত নিজৰ মনোভাৱ আদান প্ৰদান কৰি আগবাঢ়ি যাবলৈ সময় পায় আৰু সেইকাৰণে কয় যে যিসকল ব্যক্তিয়ে পঢ়িব জানে তেওঁৰ কাৰণে পঢ়া কথাৰ গুৰুত্ব অপৰিসীম কথোপকথনৰ উপযুক্ত পৰিৱেশ গঢ়াটি সহায় কৰে কাৰণ বিভিন্ন বিষয়ৰ জ্ঞানৰ বিষয়ে দক্ষতা থাকিলে জ্ঞান থাকিলে তেতিয়া আন ব্যক্তিৰ লগত যিকোনো মুহূৰ্তত কথোপকথন আৰম্ভ কৰিব পাৰি বা পৰিৱেশটো উপযুক্ত ধৰণে গঢ়ি তুলিব পাৰি দুখৰ সময়ত অথবা জীৱনৰ কঠিন সময়ছোৱাত কিতাপেই প্ৰকৃত বন্ধু মানুহৰ জীৱনৰ বিভিন্ন মুহূৰ্তত আমি দেখা পাওঁ যে কিতাপেই মানুহক সান্ত্বনা দিব পাৰে কিতাপেই মানুহক দুখৰ বা কঠিন সময়ছোৱা অতিক্ৰম কৰি যোৱাত সহায় কৰিব পাৰে সেইকাৰণে যি ব্যক্তিয়ে পঢ়িবলৈ জানে আখৰ চিনি পায় তেওঁৰ কাৰণে কিতাপ প্ৰকৃত বন্ধু হৈ পৰে ই লিখন ক্ষমতাৰ বৃদ্ধিত সহায় কৰে পঢ়াৰ পিছতেই মানুহে লিখাৰ ক্ষেত্ৰত প্ৰৱেশ কৰে আৰু সেইকাৰণে লিখনৰ ক্ষেত্ৰত যি কৌশল থাকে দক্ষতা থাকে সেয়া আখৰ চিনি পোৱা কাৰ্য সহায় কৰে আৰু কল্পনা শক্তিৰ বৃদ্ধিৰ ফলতহে মানুহে কোনো এটা বিষয় লিখিত ৰূপ দিব পাৰে সেইকাৰণে পঢ়িব জানিলে মানুহে লিখিবও পাৰে পঠন কৌশলে মানুহৰ লিখন কৌশলৰ বিকাশত অৰিহণা যোগায় যিকোনো সমস্যাৰ পৰা মুক্ত হ'বলৈ মানসিক অনুপ্ৰেৰণা যোগায় পঢ়িবলৈ জনা ব্যক্তিয়ে জীৱনত সন্মুখীন হোৱা সমস্যাৰ পৰা মুক্ত হ'বলৈ কিছু সুবিধা পায় কিয়নো তেওঁ বিভিন্ন বিষয় অধ্যয়ন কৰাৰ ফলত তেওঁ জ্ঞানৰ পৰিধি বাঢ়ে তেওঁৰ মগজুৰ পৰিপুষ্টি সাধন হয় আৰু তেওঁৰ মগজুৱে সেই কথাসমূহ বিপদৰ সময়ত সমস্যাৰ সময়ত প্ৰয়োগ কৰিব পাৰে তেওঁ বুজি পায় বিভিন্ন মানুহে জীৱনত সন্মুখীন হোৱা দুখ দুৰ্গতি কষ্টকৰ সমস্যা অথবা তেনেকুৱা সমস্যাত পৰিলে তাৰ সমাধানৰ বিষয়ে যেতিয়া লিখিত ৰূপত তেওঁ জানে সেই কথাখিনি তেওঁ জীৱনৰ কোনোবা মুহূৰ্তত পঢ়ে তেতিয়া তেওঁ সেইখিনি কথা তেওঁ পুনৰ উৎপাদন কৰিব পাৰে আৰু সেইকাৰণে যিকোনো সমস্যাৰ পৰা মুক্ত হ'বলৈ পঠন কাৰ্যই মানুহক মানসিক উদগনি দিয়ে প্ৰকৃত তথ্য আহৰণত সহায় কৰে লিখিত ৰূপৰ মাধ্যমত প্ৰকৃত তথ্যখিনি মানুহে গম পায় জানে সঁচা মিছাৰ লেখজোখ ল'ব পাৰে নিজৰ বোধশক্তিৰ দ্বাৰা কোনো এটা তথ্যৰ বিষয়ে তাৰ সঁচা কথাখিনি আহৰণ কৰি ল'ব পাৰে দীৰ্ঘ সময়জুৰি মনোযোগ বৃদ্ধিত ই সহায় কৰে মানুহৰ পঠন কাৰ্যই কেনেধৰণে মনোযোগ বৃদ্ধিত সহায় কৰে সেইটো নীৰৱ পঠন আৰু সৰব পঠনত পোৱা যায় সৰব পঠনৰ তুলনাত নীৰৱ পঠনে বেছি সময়জুৰি মনোযোগ দিয়াত সহায় কৰে কাৰণ তাত মানুহে মনে মনে বিষয়বস্তু এটা পঢ়ে তাৰ ওপৰত আলোকপাত কৰে আৰু সেই বস্তুটোৰ ওপৰত নিজৰ মতামত দিব পাৰে অৰ্থ তাৰ প্ৰয়োগ কৰিব পাৰে আৰু মনোযোগেৰে পঢ়ি ভৱিষ্যতে আৰু দীৰ্ঘ সময় নিজক তাক নিয়োগ কৰাৰ সুবিধা পায় জীৱনলৈ শান্তি আৰু সাম্য অৱস্থা কিছুমান পৰিমাণে হ'লেও পঠন কাৰ্য লৈ আনে শোৱাৰ সময়ত বৈদ্যুতিন মাধ্যম অৰ্থাৎ লেপটপ টিভি মোবাইল ফোন আদিৰ ব্যৱহাৰৰ সলনি কিতাপ পঢ়াটো অধিক উপকাৰী হয় আমি জানো যে যিবোৰ বৈদ্যুতিন মাধ্যম থাকে বৰ্তমান যুগৰ প্ৰযুক্তিবিদ্যাৰ যিবোৰ নতুন নতুন উপাদান সেইবোৰে জ্ঞান অৰ্জনত সহায় কৰে কিন্তু সেইসমূহ যদি শোৱাৰ সময়ত আমি ব্যৱহাৰ কৰোঁ সাধাৰণতে এইটো দেখা যায় যে শোৱাৰ সময়ত মানুহক যিটো মগজুৰ বিশ্ৰামৰ প্ৰয়োজন হয় জিৰণিৰ প্ৰয়োজন হয় যদি সেইবোৰ যান্ত্ৰিক সঁজুলিৰ দ্বাৰা মানুহ পৰিৱেষ্টিত হৈ থাকে তেনেহ'লে
সেই সম্পূৰ্ণৰূপে মগজুটোৱে সেইখিনি শান্ত বা সাম্য অৱস্থা নাপাবও পাৰে। তাৰ সলনি বহুতৰ দেখা পাইছোঁ যে কিতাপ পঢ়ি হোৱাৰ এটা সুন্দৰ অভ্যাস থাকে, ই গঢ় লৈ উঠে আৰু সেই কিতাপৰ পাততেই আঙুলি থৈ বহুত ব্যক্তি শুই পৰে। ই ছাত্ৰ ছাত্ৰীকো সহায় কৰে মগজুটো শান্তভাৱে ৰাখিবলৈ। আৰু সেইকাৰণে কোৱা হয় যে টিভি, মোবাইল অথবা তেনেধৰণৰ লেপটপ আদি বৈদ্যুতিক আহিলাৰ সলনি কিতাপ পঢ়াটো অতি হয় উপযোগী। পঢ়িবলৈ জনা ব্যক্তিক আইন কানুন নীতি নিয়ম সম্পৰ্কীয় কথাসমূহ জনাত সহায় কৰে, কাৰণ সেইসমূহ লিখিত ৰূপত থাকে। যিসমূহ সামাজিক নিয়ম অথবা যিসমূহ চৰকাৰী নিয়ম, আনুষ্ঠানিক নিয়ম, সেইসমূহৰ লিখিত ৰূপ উপলব্ধ হয় আৰু পঢ়িবলৈ জনা ব্যক্তিয়ে সেই লিখিত ৰূপ জানে কাৰণেহে তেওঁ ভালদৰে সেই কথাসমূহৰ বিষয়ে অৱগত হয় আৰু সি তেওঁক জীৱনটো সুন্দৰভাৱে চলাই নিয়াত সহায় কৰে। পঢ়িবলৈ সক্ষম লোকসকলে বৰ্তমান যুগৰ ইমেইল, ছ'চিয়েল মিডিয়াৰ বাৰ্তাসমূহৰ মাধ্যমেৰে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকসকলৰ লগত যোগাযোগ ৰাখিব পাৰে। আজিকালি যোগাযোগ কেৱল কায়িক বা শাৰীৰিক যোগাযোগেই নহয়, ইয়াত ঘৰত বহি থাকিও বা বিদ্যালয় মহাবিদ্যালয়ত বহি থাকিও ব্যক্তি এজনে, ছাত্ৰ ছাত্ৰীয়ে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকসকলৰ লগত যোগাযোগ ৰাখিব পাৰে। আৰু যিজন ব্যক্তি পঢ়িব পাৰে কেৱল তেওঁৰ কাৰণেহে এইটো সম্ভৱ হয়, কাৰণ পঢ়িবলৈ জনা ব্যক্তিয়ে আখৰ চিনি পায় আৰু তেওঁ যিবোৰ ছ'চিয়েল মিডিয়া, যিবোৰ সামাজিক মিডিয়া থাকে, যাৰ দ্বাৰা প্ৰতি মুহূৰ্ততে নতুন নতুন খবৰবোৰ মানুহে পায়, সেইসমূহ তেওঁও পায়। আৰু ফলত তেওঁ বিভিন্ন ধৰণৰ খবৰ বাতৰি পায়, কেতিয়াবা ছপা ৰূপৰ সলনি তাৰ পৰিৱৰ্তে অধিক ক্ষিপ্ৰভাৱে ততালিকে সেই খবৰসমূহ জানে আৰু ফলত বিশ্বৰ বিভিন্ন লোকৰ মনোভাৱ জানিব পাৰে আৰু তেওঁলোকৰ লগত নিজৰ আদান প্ৰদান কৰিব পাৰে। ভ্ৰমণ সম্পৰ্কীয় কিতাপ পঢ়িলে নিজে নোযোৱাকৈ মনেৰে পৃথিৱী ভ্ৰমণ কৰি ফুৰিব পাৰি। ভ্ৰমণ, কিছুমান লোকৰ ভ্ৰমণৰ প্ৰতি অতিশয় আগ্ৰহ থাকে আৰু ভ্ৰমণ সম্পৰ্কীয় বহুত ৰচনা থাকে যিবোৰৰ দ্বাৰা তেওঁ নিজে নোযোৱাকৈও যদি পঢ়ে তেনেহ'লে তেওঁ মনেৰে পৃথিৱীৰ বিভিন্ন ঠাই, বিভিন্ন স্মৃতিস্তম্ভ, ধুনীয়া ধুনীয়া কথাবোৰৰ বিষয়ে জানিব পাৰে। কাৰণ প্ৰত্যেক ব্যক্তিৰ জীৱনত পৃথিৱীৰ সকলো ঠাইলৈ যোৱাটো সম্ভৱ নহয়, কিন্তু পঢ়িবলৈ জনা ব্যক্তি মনৰ চকুৰে তাৰ ভ্ৰমণ কৰিব পাৰে। সেয়েহে কোৱা হয় যে পঢ়িবলৈ জনা ব্যক্তিৰ কাৰণে পঠন অতিশয় গুৰুত্বপূৰ্ণ। যিজন ব্যক্তিয়ে পঢ়িব জানে তেওঁহে একমাত্ৰ সেই পঢ়াৰ গুৰুত্ব বুজি পায় আৰু জীৱনত তেওঁ সাধাৰণতে যিকোনো পৰিস্থিতি, যিকোনো পৰিৱেশৰ মুখামুখি হ'ব পাৰে। সেইকাৰণে কোৱা যায় যে পাঠ্যপুথি যি নহওক, পঠনৰ আহিলা যি নহওক, কি ৰূপত গ্ৰহণ কৰিছে সেই গুৰুত্বপূৰ্ণ নহয়, কিন্তু মানুহে পঢ়িব লাগে। একেবাৰে সৰু অৱস্থাৰ পৰাই পঢ়িবলৈ জনাটো অতিশয় প্ৰয়োজনীয় আৰু মানুহৰ জীৱনৰ প্ৰত্যেকটো স্তৰতে পঠন কাৰ্যই মানুহক সহায় কৰে। ছাত্ৰ ছাত্ৰী হওক, প্ৰাপ্তবয়স্ক হওক, সৰু ল'ৰা ছোৱালী হওক, বৃদ্ধ লোকেই হওক, সকলোৰে কাৰণে পঢ়িবলৈ জনাৰ গুৰুত্ব অপৰিসীম। ধন্যবাদ।